তুমি তাইক ফোন বা মেসেজ কৰি আছা আৰু তাই ৰিপ্লাই দিয়া নাই মেবি শ্বি হেজ মুভড অন ইন লাইফ আৰু আই থিংক তাই এই বস্তুটো একচেপ্ট কৰিব পৰা নাই যে তুমি তোমাৰ লাইফত আগুৱাই যাব বিচাৰিছা মানে তাই তাইৰ মতে তোমাক বিচাৰিছে তাই যিদৰে ভাবিছে সেইটো মতে হ'লেহে তাই তোমাৰ লগত থাকিব আৰু যদি সেই কথাটো হয় তেতিয়াহ'লে এইটো এটা কণ্ডিশ্যন হয় এইটো এটা স্বাৰ্থ তাইৰ গতিকে তুমি যদি তোমাৰ পাৰ্টনাৰৰ মতে জীয়াব লাগে তোমাৰ পাৰ্টনাৰে বিচৰা মতে থাকিব লাগে তেতিয়াহ'লে সেইটো তোমাৰ জীৱন কেতিয়াও হ'ব নোৱাৰে তুমি তোমাৰ জীৱনটোত লৈ সুখী হ'লেহে তুমি তোমাৰ পাৰ্টনাৰক সুখী কৰিব পাৰিবা আৰু যেতিয়া তুমি তোমাৰ জীৱনটো জীয়াব বিচাৰিছা তোমাৰ পাৰ্টনাৰ সুখী নহয় তাৰমানে তুমি তোমাৰ জীৱনটো নিজৰ মতে কেতিয়াও জীয়াব নোৱাৰিবা